সমাগত পোহৰোৎসৱ দীপাৱলী আৰু এতিয়া দীপাৱলীক লৈ ৰাজ্যজুৰি ব্যাপক প্ৰস্তুতি। দীপাৱলীত আলোকৰে উজ্বলাই তুলিবলৈ এতিয়া প্ৰতিজন লোকেই চলাইছে প্ৰস্তুতি। সমান্তৰালকে মৃৎশিল্পীসকলো চীনা সামগ্ৰী, ইলেক্ট্ৰনিক লাইট আদিক প্ৰত্যাহ্বান জনাবলৈ সাজু কৰিছে বিধে বিধে মাটি চাকি। আৰু শোণিতপুৰ জিলাৰ বৰছলা বিধানসভা সমষ্টিৰ অন্তৰ্গত পীৰাকাটা অঞ্চলৰ পীৰাকাটা কছাৰী গাঁৱৰ যিসকল মৃৎশিল্পী আছে, এই মৃৎশিল্পীসকলো বিধে বিধে মাটি চাকি এতিয়া সাজু কৰিছে দীপাৱলীৰ বজাৰৰ বাবে। লাখ লাখ মাটি চাকি তৈয়াৰ কৰি দীপাৱলীৰ বজাৰত উপচাই দিবলৈ এই অঞ্চলটোৰ মৃৎশিল্পীসকলো সাজু কৰিছে মাটি চাকি। আৰু মই বৰ্তমান উপস্থিত আছোঁ পীৰাকাটা কছাৰী গাঁৱৰ যি মিলন পাল নামৰ মৃৎশিল্পীৰ বাসগৃহত। তেওঁলোকো লাখে লাখে মাটি চাকি তেওঁলোকে তৈয়াৰ কৰিছে, আৰু যিহেতু আৰু কেইটা দিন বাকী দীপাৱলীলৈ, আৰু সেয়েহে দীপাৱলীৰ বজাৰৰ বাবে তেওঁলোকে এনেধৰণে এতিয়া ব্যস্ত হৈ পৰিছে মাটি চাকি তৈয়াৰ কৰাত। মই পোনে পোনে সেই দৃশ্যাংশ দেখুৱাম। এয়া হৈছে বৰছলা বিধানসভা সমষ্টিৰ অন্তৰ্গত পীৰাকাটা কছাৰীৰ যিসকল মৃৎশিল্পী, এয়া যি মিলন পালৰ বাসগৃহত আমি এনেধৰণে দেখুৱাইছোঁ। এইগৰাকী মহিলাই এতিয়া এনেধৰণে ব্যস্ত হৈ আছে মাটি চাকি তৈয়াৰ কৰাত, যিহেতু সমাগত পোহৰোৎসৱ দীপাৱলী আৰু এইসকল মৃৎশিল্পী এতিয়া এনেধৰণে ব্যস্ত হৈ থকা পৰিলক্ষিত হৈছে। আৰু এয়া দেখুৱাইছোঁ এনেধৰণে তেওঁলোকে দীপাৱলীৰ যি বজাৰ, এই বজাৰৰ বাবে সাজু কৰিছে এনেধৰণে বিধে বিধে যি মাটি চাকি। আৰু এই চাকিসমূহ শোণিতপুৰ জিলাৰ লগতে ওদালগুৰি, লগতে তেজপুৰ চহৰৰ যি বজাৰ, এই বজাৰ দখল কৰিব এইসমূহ যি মাটি চাকি আদিয়ে। আৰু অকল মৃৎশিল্পী এতিয়া ব্যস্ত হৈ আছে পোহৰোৎসৱ দীপাৱলীৰ যি মাটি চাকি তৈয়াৰ কৰাত। আৰু মই ইয়াত দৃশ্য দেখাইছোঁ মিলন পালৰ বাসগৃহত, আৰু এইসকল মৃৎশিল্পী এতিয়া এনেধৰণে ব্যস্ত আছে, আনহাতে এই এনেধৰণে তেওঁলোকে সাজু কৰিছে দীপাৱলীৰ বজাৰৰ বাবে। মই কথা পাতিম বাইদেউ, কি নাম আপোনাৰ? মিলন পাল। মিলন পাল, কত বনাইছে এইবাৰ দেৱালীৰ কাৰণে? দেৱালীৰ কাৰণে 50,000 বনাইছে, আৰু 12 মাহ এইটা বনাই চলি। দুইজনে আমি কলচ বনাই, কলচী বনাই, ঘট বনাই, আৰু বেটি চাকি বনাই। মাজবাট যাব, ওৰাং যাব, ৰৌতা যাব, ৰবিবাৰে যাব। হাজাৰ কত? 1,600 টকা। 1,600। আৰু কত আছে এখন বস্তা? ইয়াতে বস্তা হিচাপ নাই, আজকে প্ৰথম গেছে। আজকে প্ৰথম বিক্ৰী কৰিছে, গেছে বজাৰত। কি ৰকম ব্যৱসায় এইবাৰ? এইবাৰ অহন বুজা গেছে না কিৰম বেচ পাৰা হয় যেন, পানীৰ দিন শেষ হৈব নাই না। এটা বাজাৰ যদি পানী না হয় তো শেষ হইব, আর পানী না হলে শেষ হইতো না। ব্যাপারী গিলা আসে লই যায়, ব্যাপারী দিলে তো আমার সংসার চলতো না। আপনি পাইকারি দেন না? না, খুচরা বিক্রি করে। খুচরা বিক্রি করলে 2 পয়সা পাই, আর ব্যাপারী নিলে তো 400 টাকা 1,000 নিব। এই কারণে আমার বেটি বাজারে বাজারে বেচে, বেচে খরচা করে সংসার, সংসার চলে। এটা বেচে বেচে বাজারে বাজারে বিক্রি করে, আর পাহিরি দেয় না। পাহিরি দিলে কইতো না 400 টাকা 1,000 ক। খড়ি আছে, বন আছে, মাটি আছে কিনা, সব কিনা, সব কিনা, সব কিনা। এই যে মাটিগুলো আনছি কিনা, খড়ি আনবাম কিনা, সব কিনা। তে 400 টাকা 1,000 দিলে পোষায় না। নিশ্চয়কৈ এনেধৰণে তেওঁলোকে ব্যস্ত হৈ আছে এই মাটি চাকি তৈয়াৰ কৰা, যিহেতু সমাগত পোহৰ উৎসৱ। আৰু এনেধৰণে তেওঁলোকে এইসমূহ বস্তাত সাজু কৰিছে বজাৰত বিক্ৰীৰ বাবে। আৰু তেওঁলোকে খুচুৰাই বিক্ৰী কৰে, তেওঁলোকে পাইকাৰী বিক্ৰী নকৰে বুলি প্ৰকাশ কৰিছে। আৰু 1,000-1,700 টকা তেওঁলোকে বিক্ৰী কৰে, যিহেতু সমাগত পোহৰ উৎসৱ। আৰু এইসকল মৃৎশিল্পীয়ে সাজু কৰিছে এনেধৰণে লাখে লাখে মাটি চাকি। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।